পৰা প্ৰথম দা ষ্টাৰ্ট দিলা ব্লগিং আজি আমাৰ ৰাহুলে কি খোৱাব আজি আজি জি খোৱা মেনু চোৱা আৰু অৰ্জুনে কব তেতিয়া পূজাৰ গীত ভাল ভাল লাগে ঠিক আছে হোৱাটছআপ আজি এইসব আপোনাৰ ফিউজনলৈ আহিলোঁ সেইদিনাখন আহিছিলোঁ কুসুম দা আপোনাৰ ডি ব্লগিং দা গান এটা যেতিয়া যোনদিনাখন ৰিলিজ হৈছিলে সেইদিনাখন আহিছিলোঁ এণ্ড আজি আহিছোঁ আপোনাৰ আকৌ মানে আমি বাৰ্চি যাম মানে লগত কুসুম দা যাব কুসুম দা এণ্ড মোৰ পিছপিনে আছে দেৱুদা যোনে কেমেৰা ধৰি আছে মোৰ চেনেল আকৌ কুসুম দা আগৰবাৰ আহিলোঁ ৰিদীপ ৰংকিত দা গানটো ৰিলিজ কৰোঁতে কুসুম দা এণ্ড কুসুম দা আৰু আমি যাম এতিয়া কুসুম দা ক'ত যাম বাবাচি বাবাচিলৈ যাম প্ৰথমতে তোমাৰ ইউটিউব চেনেলটোৰ জৰিয়তে সমূহ অসমবাসী ৰাইজলৈ মোৰ ফালৰ পৰা বহু বহু আন্তৰিক শুভকামনা যাচিছোঁ আৰু শাৰদীয় দুৰ্গোৎসৱৰ সকলোৱে যাতে আপোনালোকে খুব সুন্দৰকৈ উদযাপন কৰিব পাৰে আৰু আপোনালোকৰ জীৱনলৈ সুখ সমৃদ্ধি যাতে এই শাৰদীয় দুৰ্গোৎসৱে কঢ়িয়াই আনে তাৰ কামনা কৰিছোঁ আৰু এতিয়া কৈছোঁ বাবাচি বাবাচিলৈ গৈ আছোঁ সন্ধিয়া সময় নামটো কৈ দিবলৈ লাগিছিলে বাৰু আমি ক'লে গৈছোঁ তথাপিও কৈ দিয়া হ'ল বাৰু একো নাই চাছপেঞ্চটো মই অথনিয়ে হেৰি কৰিলোঁ বাৰু হ'ব ঠিক আছে বাবাচিত লগ পাম আমি আগতে আহিলোঁ আমি স্কুটিত গুচি আহিলোঁ কুসুম দা সিহঁতি আৰু কেইজনমান গাড়ীত আহিছে আমাৰ গাড়ী জেগা নহ'ল তো কৈছোঁ স্কুটিলৈ গুচি আহিলোঁ এণ্ড মই ইয়াৰ পৰা বাহিৰে বাহিৰে আৰু এটা জেগা যাবলৈ আছে তো আমি পাই গ'লোঁ এতিয়া বাবাচি কুসুম দা সিহঁতলৈ ৰখি আছোঁ তাৰপিছত কি হ'ব ভিডিঅ'টো চাই গ'লেহে গম পাব মানে মই গম পোৱা নাই এতিয়ালৈকে আপোনালোকে ভিডিঅ'টো চালেহে গম পাব গাইজ এয়া কুসুম দা আৰু ৰাহুল প্ৰথমতে ৰাহুলক মোৰ ফালৰ পৰা বহুত বহুত শুভকামনা যাচিছোঁ আৰু আহিবলগীয়া দিনত তাৰ ব্যৱসায় বাণিজ্যবিলাক খুব ভাল হওক সুন্দৰ হওক বহুত আগৰ বন্ধু হয় আমি বহুত আজি মিনিমাম 15-20 বছৰটো হৈ গ'ল আমাৰ মানুহ আৰু আজি এখন খোলাও আজি প্ৰায় তিনিমাহ লকডাউনৰ জাষ্ট এদিন আগত 19 এপ্ৰিলত আৰু এখন এতিয়া সবতকৈ ডাঙৰ কথা হৈছে আজি আহিছোঁ এটা কাৰণে আহিছোঁ পূজাত কেনেকুৱা ধৰণৰ খাদ্য সম্ভাৰী হ'ব আৰু কি কি আচৰিত ধৰণৰ বস্তু উঠাব পূজাত ৰাহুলে আজি আচলতে আমাক সেইকাৰণে মনে মনে মাতি গৈ থৈছে তহঁতি আহ না আমাক ক'ব পঠাব তাৰ মনে মনে ক'ব আৰু ভিতৰত আমি সোমাই কথা ক'ব পিছত আৰু আজি আমাৰ ৰাহুলে কি খোৱাব আজি আজি যি খোৱা মেনু চোৱা यहाँ पे छः महीना छः महीना सिक्स मंथ
কুসুম দা আই স্টার্ট দিলা ব্লগিং আৰু আমাৰ বাবৰচি সকলো আইটেমৰ উপভোগ কৰক হয় না কিবা পূজা স্পেশাল পূজা স্পেশাল আমি কেবাটো বস্তু ৰাখিছো যেনে কে বাবৰচি স্পেশাল পিজা আছে আৰু চাট হাউচ আছে নানা ধৰণৰ এপৰ আইটেম আছে এতে কথা কব পাৰি পৰা নাই আসলে সবতো ভাল লগা কথা আছিল আন্টি লগত আমাৰ ডাঙৰ চিনাকি হয় এতিয়া যাম দেৱদাৰ মই ওপৰলৈ ওপৰত মই একচুৱেলি আজিলৈকে যোৱা নাই এফালে চাও এফালে চাও এফালে চাও